So hey there, welcome to your own channel, Da Kunal Bhuyan. So আশা কৰিছো তোমালোক চাগে ঠিকে থাকে আছা চাগে বস্তুবিলাক শিকি আছা ধুনীয়াকে লাইফত গ্ৰ' কৰি আছা পইচা ঘটি আছা চাগে ঠিক আছে সো বেসিক্যালি সেইবিলাকে আশা কৰিছো সো আজি মই আৰু এটা ভিডিঅ' লৈ আহিছো বহুত বেছি বেনিফিচিয়েল ভিডিঅ' এটা লৈ আহিছো বহুত বেছি ভেলুৱেবল ভিডিঅ' এটা লৈ আহিছো ঠিক আছে সো যিমান ভিডিঅ'ছ আছে সব মানে ভেলুৱেবল ভিডিঅ'ছ হয় তাৰ আগত মই কথা এটা কৈছো তোমালোকক যে তোমালোকে মানে বহুত মানুহে মানে মোৰ চেনেলটো চাই আছে 90% মানুহে মানে ধৰা চেনেলটো চাই আছে কিন্তু ধৰা ভিডিঅ'বিলাক চাই আছে কনজিউম কৰি আছে কিন্তু অকল 3% মানুহে মোক মানে সাবস্ক্ৰাইব কৰিছে ঠিক আছে চেনেলটো মানে অকল 3% মানুহে সাবস্ক্ৰাইব কৰিছে ভাবা 90% মানুহে চাই আছে একেখিনি মানে মানুহে চাই আছে কিন্তু তাৰ পৰা অকল মানে 3% মানুহে সাবস্ক্ৰাইব কৰি পেলাই থৈ দিছে ঠিক আছে সো প্লিজ মই তোমালোকক কৈছো ৰিকুৱেষ্ট কৰিছো যে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিয়া বিকজ মানে তোমালোকৰ কাৰণে সৰু কথা হ'বলৈ পাৰে কিন্তু মোৰ বহুত ডাঙৰ এটা হেল্প হৈ যায় কাৰণ কি এইবিলাক মোৰ ডে টু ডে লাৰ্ণিংছ হয় ঠিক আছে মই এইবিলাক কোনো মানে বনাই পেলাই তোমালোকৰ আগত কোৱা নাই ঠিক আছে মই যিমান যেনেকৈ বস্তুবিলাক শিকি গৈ থাকোঁ ঠিক তেনেকৈ তোমালোকক শিকাবলৈ চেষ্টা কৰোঁ ঠিক আছে চ' এইটো মানে মোৰ এটা লাইফৰ পাৰ্ট বনি গ'ল যে ইউটিউব হওক ইনষ্টাগ্ৰামত ভিডিঅ' দিয়া হওক মানে ধৰা কণ্টেণ্ট লিখা হওক য'ত যি নহওক কিয় কণ্টেণ্ট ৰাইটিং হওক কণ্টেণ্ট পষ্টিং হওক সেইবিলাক মানে ধৰা মোৰ এটা মানে হেৰি হৈ গৈছে মানে ধৰা লাইফৰ এটা পাৰ্ট বনি গৈছে এতিয়া বৰ্তমান ঠিক আছে চ' মই এই বস্তু কৰি পেলাই ভাল পাওঁ ঠিক আছে চ' সেইটো যাতে মোৰ মেইনটেইন হ'বলৈ পাৰে লাইফত সেইকাৰণে মই যদি অকণমান ৰিজাল্টছ দেখা পাম তেতিয়াহ'লে মোৰ মানে মটিভেশ্যনটো তাত থাকিব ৰাইট চ' বিনা ৰিজাল্টছৰ মানে ধৰা যিকোনো কামেই কৰি নাথাকোঁ কিয় সেইটো মানে কেতিয়াও মানে মনত মানে ভাল নালাগে ৰাইট চ' বস্তুটো হৈছে যে তোমালোকে বহুত মানুহে মানে ছাবস্ক্ৰাইব কৰি পেলাই থৈ দিছা ছাবস্ক্ৰাইব কৰা নাই চ' ভিডিঅ' কনজিউম কৰি আছা কিন্তু ৰেগুলাৰ মানে ভেলু পাই আছা তোমালোকে কিন্তু ধৰা ছাবস্ক্ৰাইব কৰা নাই চ' প্লিজ ছাবস্ক্ৰাইব কৰি দিয়া যাতে মোৰ অকণমান হেল্প হৈ যায় তাত আৰু মই মানে মটিভেশ্যনটো পাওঁ যে এনেকুৱা বেনিফিচিয়েল কণ্টেণ্ট তোমালোকৰ সন্মুখত মানে মই আনি থাকিবলৈ পাৰোঁ ঠিক আছে চ' বেছি একো তেনেকুৱাকৈ মই আজিৰ টপিকটো তোমালোকক দেখাই দিওঁ চ' আজিৰ টপিকটো হ'বলৈ গৈ আছে প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ ওপৰত ঠিক আছে মই অলৰেডি এটা বেছিক ভিডিঅ' বনাই পেলাই থৈ দিছিলোঁ প্ৰম্পট ইঞ্জিনিয়াৰিং কি ক'ত হয় মানে অকণ বেছিকত তোমালোকক বুজাই পেলাই থৈ দিছিলোঁ সেইটো অকণমান মোৰ প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ কথা মানে বেছিকৈ নাজানিছিলোঁ ঠিক আছে আৰু ষ্টিল মই শিকি আছোঁ বস্তুবিলাক আৰু আগলৈও মই প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ ওপৰত তোমালোকক কৰ্চেছ মানে ফ্ৰী কৰ্চেছ হওক পেইড কৰ্চেছ হওক যেনেকৈ যি নহওক কিয় বস্তুবিলাক ক'ত পাবলৈ পাৰা কি কথা সেইবিলাকৰ ওপৰতো মই ভিডিঅ' আনিম আৰু বেছি ডিটেইলত আনিম ঠিক আছে আজিৰ ভিডিঅ'টো অকণমান মানে এডভান্স হ'বলৈ গৈ আছে মানে যোৱাবাৰ ভিডিঅ'টোত মানে অকণমান এডভান্স হ'বলৈ গৈ আছে ইঞ্জিনিয়াৰিঙৰ কথা একোৱেই নাজানা তেতিয়াহ'লে তোমালোকে সেই বেছিক ভিডিঅ'টো চাবলৈ পাৰা তাৰপিছত এইটো ভিডিঅ'লৈ আহিবলৈ পাৰা কাৰণ কি অকণমান মানে মই এডভান্স বস্তুবিলাক শিকাবলৈ গৈ আছোঁ ঠিক আছে চ' আজি ভিডিঅ'টোত প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ ওপৰত মই তোমালোকক অকণমান মানে এডভান্স বস্তু যেনেকৈ ফৰ্মুলা প্ৰম্পট এটা মানে কেনেকৈ লিখিবলৈ পাৰা পুৰা ভালকৈ চ' সেইবিলাক বস্তুৰ ওপৰত আমি কথা পাতিম কুইক একদম ঠিক আছে কুইক ভিডিঅ' এটা হ'ব এইটো এটা চ' বেচিকেলি প্ৰম্পট ইঞ্জিনিয়াৰিং যোনে নাজানে মই শ্বৰ্টত বুজাই দিওঁ চেট জিপিটি হওক বা যিমান এআই টুলছ হওক বেছিভাগ টুলছত মানে আমি এনেকৈ কিবা এটা লিখিবলৈ লাগে ৰাইট চেণ্টেঞ্চ এটা লিখিবলৈ লাগে বা পেৰাগ্ৰাফ এটা লিখিবলৈ লাগে চ' সেই পেৰাগ্ৰাফটো যিটো আমি লিখোঁ নহয় বা চেণ্টেঞ্চটো যিটো লিখোঁ সেইটোক আমি প্ৰম্পট বুলি কওঁ ঠিক আছে আৰু যোনজন মানুহে সেই প্ৰম্পটটো একদম ডেফিনেটলি মানে ভালকৈ একুৰেটলি লিখিবলৈ পাৰে ঠিক আছে ইমান একুৰেটলি লিখিবলৈ পাৰে যে যিটো ৰিজাল্টছ মানে বিচাৰে যোনটো মানে এআই লেংগুৱেজ হওক চেট জিপিটি ফৰ এক্সাম্পল চেট জিপিটিৰ মানে ধৰা যিটো মানে ৰিজাল্ট বিচাৰে ঠিক আছে ঠিক তেনেকুৱাই মানে ৰিজাল্ট সেই টুলটোৱে মানে আমাক দি দিব ঠিক আছে মানে কি প্ৰম্পট ইঞ্জিনিয়াৰ এনেকুৱা এজন মানুহ হয় যোনে মানে ধৰা গোটেই প্ৰম্পটটো ইমান ধুনীয়াকৈ লিখিব ইমান একুৰেটলি লিখিব কুৱেশ্যনটো মানে ইমান ভালকৈ কৰিব যে এনচাৰটো মানে সিমান ডেফিনেটলি মানে ধুনীয়াকৈ পাব ঠিক আছে চ' প্ৰম্পট প্ৰচেছটোক মানে প্ৰম্পট ইঞ্জিনিয়াৰিং বুলি কোৱা হয় ঠিক আছে চ' এতিয়া এআই ৱেভটো মানে যেতিয়াৰ পৰা আহিছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যিটো মানে ৰেভলিউশ্যন আহিছে গোটেই দুনিয়াৰ ওপৰত মানে চ' তেতিয়াৰ পৰা মানে প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ ডিমাণ্ড মানে বহুত বেছি বাঢ়ি গৈছে ঠিক আছে মই ৰিচেণ্টলি এটা ভিডিঅ' মানে পাব্লিছ কৰিছোঁ চ' তাত মানে ধৰা মই 5 to 6 মানে হাই ইনকাম স্কিলছৰ কথা কৈছোঁ ঠিক আছে চ' সেই স্কিলছবিলাকৰ ভিতৰত মই প্ৰম্পট ইঞ্জিনিয়াৰিঙো মেনশ্যন কৰিছোঁ ঠিক আছে তাত যদি তোমালোকে বিচাৰা ভিডিঅ'টো চাবলৈ হাই ইনকাম স্কিলছকেইটা জানিবলৈ বিচাৰা তাৰ পৰা যিকোনো এটা তোমালোকে শিকিবলৈ আগবাঢ়িবলৈ পাৰা ঠিক আছে চ' বস্তুবিলাক তোমালোকে চাই ল'বলৈ পাৰা অলৰেডি এভেইলেবল আছে ইনফৰ্মেশ্যন ঠিক আছে চ' বেচিকেলি প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ ওপৰত আজি অকণ ডিটেইল কথা পাতিম চ' বেছি একো দেৰি নোহোৱাকৈ লেটছ জাম্প ইনটু প্ৰম্পট ইঞ্জিনিয়াৰিং ঠিক আছে চ' হোৱাট ইজ প্ৰম্পট ইঞ্জিনিয়াৰিং মই অলৰেডি তোমালোকক ক'লোঁ যে যিটো আমি চেণ্টেঞ্চ লিখোঁ বা পেৰাগ্ৰাফ লিখোঁ সেইটো আমি মানে ধৰা প্ৰম্পট ইঞ্জিনিয়াৰিং বুলি কওঁ মানে প্ৰম্পট বুলি কওঁ আৰু যিটো প্ৰচেছ হয় সেইটো আমি প্ৰম্পট ইঞ্জিনিয়াৰিং বুলি কওঁ ঠিক আছে চ' আগবাঢ়িছোঁ চ' prompt engineering is the process of creating precise and well-crafted instructions to get the exact output of any tool. যেনেকৈ মই ক'লো বস্তুটো যে এটা মানে ধৰ প্ৰচেছ হয় of creating precise and well-crafted instructions. ঠিক আছে ইনষ্ট্ৰাকশ্যন আমি দিওঁ ৱেল ক্ৰাফ্টেড ইনষ্ট্ৰাকশ্যনছ দিওঁ যিটো কাৰণে মানে ধৰা একজেক্ট আউটপুটটো একজেক্ট ৰিজাল্টছটো আমি সেই এআই টুলটোৰ পৰা পাওঁ ঠিক আছে চ' মই তোমালোকক ডিছক্লেমাৰ এটা দি দিওঁ চ' বস্তুটো যোনটো মই PDF এইটো অ'পেন কৰি থৈছোঁ নহয় এইটো মানে ধৰা মোৰ যদি মানে আমাৰ এটা পেইড কমিউনিটি আছে চ' পেইড কমিউনিটিৰ কাৰণে মানে মই PDFটো মানে বনাইছিলোঁ ঠিক আছে চ' তাৰ পৰা মই ভাবিলোঁ যে প্ৰম্পট ইঞ্জিনিয়াৰিং বস্তুটো বহুত বেছি ডিমাণ্ড হৈ আছে মাৰ্কেটত চ' তোমালোকে মানে অকণমান মানে ডিটেইলত শিকিলে তোমালোকৰ কাৰণে ভাল হ'ব চ' তাৰ পৰা মানে মই বস্তুটো তোমালোকক শিকাই আছোঁ ঠিক আছে বস্তুবিলাক পেইড হয় ঠিক আছে তোমালোকে মন কৰা বস্তুবিলাক পেইড হয় মই তোমালোকক মানে ইয়াত ফ্ৰীতে শিকাই আছোঁ
ঠিক আছে সো এতিয়া ভ্যালু কৰিবা বস্তুবিলাকৰ ঠিক আছে সো হিয়াৰ ইজ দ্য মেজিক প্ৰম্পট ফৰ্মুলা ঠিক আছে সো প্ৰম্পট ফৰ্মুলা এটা দিওঁ মই তোমালোক যিটো থ্ৰু তোমালোকে এফেক্টিভ একুৰেট ৱেল প্ৰিচাইজ ৱেল ক্ৰাফটেড মানে ইনষ্ট্ৰাকশ্যনছ দিবলৈ পাৰিবা যিটো থ্ৰু মানে তোমালোকে ধৰা যেনেকুৱা টাইপৰ ইনষ্ট্ৰাকশ্যনছ দিয়া তেনেকুৱা টাইপৰ মানে ভালকে একদম তোমালোকে ৰিজাল্টছো পাবা ঠিক আছে সো গোটেই ফৰ্মুলাটো মই তোমালোকক দিম এতিয়া সো ভালকে নোটছ বনাবা ভালকে মানে স্ক্ৰীনশ্বট মাৰিবা ঠিক আছে যাতে মানে তোমালোকে এপ্লাই কৰিবলৈ পাৰা ঠিক আছে সো গোটেই ফৰ্মুলাটো হৈছে প্ৰম্পট ইঞ্জিনিয়াৰিঙত যিটো ফৰ্মুলা হয় প্ৰম্পট এটা লিখা প্ৰিচাইজ দেট ইজ কনটেক্সট তাৰপিছত টাস্ক তাৰপিছত ইনষ্ট্ৰাকশ্যন তাৰপিছত এক্সাম্পল বা ডাটা ঠিক আছে কনটেক্সট টাস্ক ইনষ্ট্ৰাকশ্যন তাৰপিছত এক্সাম্পল বা ডাটা ঠিক আছে সো এতিয়া এটা এটাকে আমি ভাগ ভাগ কৰি পেলাই বুজো ঠিক আছে সো কনটেক্সটটো এতিয়া কি হয় ঠিক আছে কনটেক্সটটো মানে হৈছে ফৰ এক্সাম্পল ইয়াত লেখা হৈ আছে চোৱা ইউ আৰ এন এক্সপিৰিয়েঞ্চ XYZ who has done this amount of things till date example of the work ঠিক আছে মানে কি ধৰা chat gpt for example আমি chat gpt example লৈ পেলাই চলিম so chat gpt যদি তুমি কোৱা যে you are an experienced dash ঠিক আছে এতিয়া এক্সপিৰিয়েঞ্চ কপিৰাইটাৰ হ'বলৈ পাৰে এক্সপিৰিয়েঞ্চ সেলছ পাৰসন ক'বলৈ পাৰা তুমি এক্সপিৰিয়েঞ্চ মানে ধৰা কন্টেন্ট ৰাইটাৰ ক'বলৈ পাৰা এক্সপিৰিয়েঞ্চ মানে XYZ মানে যি কি নহওক কিয় ৰোল এটা দিবলৈ লাগিব ঠিক আছে একদম ষ্টাৰ্টিঙতে যেতিয়া মানে প্ৰম্পটটো তোমালোকে ষ্টাৰ্ট কৰিবা মানে এক্সপিৰিয়েঞ্চ মানে ধৰা এক্সপিৰিয়েঞ্চ বুলি ক'বলৈ লাগিব ঠিক আছে যেতিয়া তুমি এক্সপিৰিয়েঞ্চ তুমি এইটো হয় বুলি কৈ দিলা নহয় সেই টুলটোৱে মানে নিজকে তেনেকুৱা বুলি ভাবিব আৰু সেইটো মতে মানে তোমাক ভালকে ৰিজাল্ট দিব ঠিক আছে মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় এইটো এটা কণ্টেক্সট এটা ছেট কৰি ল'বা যে ধৰা chat gpt directly koba that you are an experienced XYZ person who has done this amount of things till date jone mane etu kamor logot mane korise ঠিক আছে মই for example এটা দিও you are an experienced copywriter ঠিক আছে copywriter meaning সবে জানা right so jone mu video sai regularly তেওঁলোকে জানিব so you are an experienced copywriter who has done work with companies like Uber Swiggy, Zomato, right? So তেনেকে মানে ধৰা কোম্পানিজ বিলাকৰ লগত তোমাৰ এজন এক্সপেৰিয়েন্স কপিৰাইটাৰ হয় আপুনি যোনে মানে ধৰা উবাৰৰ নিচিনা কোম্পানি জমেটো নিচিনা কোম্পানি সুইগি নিচিনা কোম্পানিৰ লগত মানে কাম কৰি ধৰিছে দিলে ঠিক আছে এক্সাম্পল অফ দ্য ৱৰ্ক তেনে দি দিলা সো এইটো লাইন যেতিয়া কৈ দিলা নহয় একদম ফাৰ্ষ্টতে যেতিয়া এইটো লাইন লিখি দিলা চেট জিপিটিয়ে লগালগ নিজকে মানে তেনেকুৱা বুলি ভাবিব ঠিক আছে সো এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু ঠিক তেনেকে সেইটো মতেই মানে সেইটো ৰোলৰ মতে মানে তোমাক এনচাৰটো দিব ঠিক আছে কনটেক্সট হৈ গ'ল নেক্সট ইজ টাস্ক ঠিক আছে tell what to do in a bit detail and an precise form ঠিক আছে টাস্কটো দিবলৈ লাগিব যে কি কৰিবলৈ লাগে মানে কি ধৰা তোমাক কি লাগে সেই টুলটো পৰা ৰাইট সো টেল হোৱাট টু ডু ইন এ বিট ডিটেইল অকণমান মানে ডিটেইলত লিখিবলৈ লাগিব আমি কি কৰোঁ মানে ধৰা তুমি বেচিকেলি মানে ধৰা এনেকৈ মানে ধৰা আমি কি বুলি কওঁ হোৱাট ইজ এ কাৰ কেন ইউ গিভ মি ডিটেইলছ অফ কাৰ এনেকৈ আমি এটা লাইন দি পেলাই থৈ দিওঁ ঠিক আছে এনেকুৱা এটা লাইন দিলে মানে ঠিক তেনেকৈ মানে উল্টা পুল্টা ৰিজাল্টছে পাবা ঠিক আছে মানে কি ধৰা হোৱাট ইজ এ কাৰ্টুন কৈ দিব তেনেকৈ ভালকৈ কিন্তু ধৰা ৰিজাল্টটো মানে ধৰা ইমান একুৰেটলি নিদিব ঠিক আছে তাৰ জেগাত যদি আমি কওঁ যে ইউ আৰ এন এক্সপিৰিয়েঞ্চ ড্ৰাইভাৰ ৰাইট ইউ আৰ এন এক্সপিৰিয়েঞ্চ ড্ৰাইভাৰ হু হেজ ড্ৰাইভ this car till date তেনেকৈ কৈ দিলোঁ কণ্টেক্সটো আমি ছেট কৰি দিলোঁ তাৰপিছত টাস্কটো মানে কি লাগে যে give me the review of this car who has four-seated SUV car which engine power is this horsepower is this so অকণমান মানে ধৰা টাস্কটো মানে ডিটেইলত কৰি দিবলৈ লাগিব ঠিক আছে যে গাড়ীখনৰ নামটো কি লাগে তোমাক চ' তেতিয়া মানে ধৰা ৰিজাল্টছবিলাক অকণ প্ৰিচাইজলি দিব ঠিক আছে টাস্ক হৈ গ'ল কণ্টেক্সট হৈ গ'ল ঠিক আছে চৰি প্ৰথমত কণ্টেক্সট হৈ গ'ল তাৰপিছত টাস্ক হৈ গ'ল নেক্সট ইজ ইনষ্ট্ৰাকশ্যন ঠিক আছে এতিয়া ইনষ্ট্ৰাকশ্যনটো ভালকৈ চোৱা কি কৈ আছোঁ মই ইয়াত ডেছক্ৰাইব ইন এ ভেৰি ডিটেইলড মেনাৰ what and how to create your desired results is it describe in a very detailed manner what and how to create your desired results let the prompt ekhini poha bhalke let the prompt be long enough with more and more detailed information is ki kolo moi let the prompt be long enough with more and more detailed information ঠিক আছে prompt to juntu hoy hetu lamba hobole dia ঠিক আছে একদম লম্বা প্ৰম্পট এটা হ'বলৈ লাগিব কাৰণ কি লম্বা প্ৰম্পটটো হ'লেহে তুমি গম পাবা তুমি নিজেও গম পাবা আৰু সেই টুলটোও গম পাবা যে ডিটেইলত একদম স্মল ডিটেইলত মানে বস্তুখিনি বুজাবলৈ লাগিব ঠিক আছে ইনষ্ট্ৰাকশ্যনৰ সেইটোৱে কাম হয় এইটো ষ্টেপত মানে তোমালোকৰ সেইটোৱে কাম হয় মানে ধৰা ডাঙৰ হ'লেহে তুমি গম পাবা যে তুমি মানে ধৰা স্পেচিফিক এমাউণ্ট এটা দিছা ইনফৰ্মেশ্যন ঠিক আছে আৰু সেইটো ইনফৰ্মেশ্যনৰ ওপৰতে মানে চেট জিপিটিয়ে তোমাৰ ৰিজাল্টটো দিব ঠিক আছে চ' ইয়াত এটা মই লিখিছোঁ দ্য মোৰ প্ৰিচাইজ এণ্ড একুৰেট ইউ ৰাইট দ্য মোৰ একুৰেট ৰিজাল্টছ ইউ উইল গেট ঠিক আছে যিমান বেছি একুৰেট হ'ব যিমান বেছি প্ৰিচাইজ হ'ব তোমাৰ বস্তুখিনি যিমান বেছি স্পেচিয়েলাইজেশ্যন হ'ব তাত সিমান বেছি মানে তোমাৰ ৰিজাল্টছখিনি একুৰেট হ'ব ঠিক আছে চ' কিপ ডেট ইন মাইণ্ড চ' প্ৰথমত কণ্টেক্ট ছেট কৰি দিলা ৰোলটো দি দিলা টাস্কটো অকণমান মানে ধৰা এনেকৈ কৰি দিলা অকণমান মানে ডিটেইলত মানে টাস্কটো লিখি দিলা ইনষ্ট্ৰাকশ্যন একদম ডিটেইলত দিলা ঠিক আছে নেক্সটটো যোনটো লাষ্ট পইণ্টটো হৈছে আমাৰ ডেট ইজ এক্সাম্পল বা ডাটা ঠিক আছে এক্সাম্পল বা ডাটা তোমালোকে মানে ধৰা তোমালোকৰ এটা এজনী এক্সাম্পল আছে ফৰ এক্সাম্পল মই কাৰৰ কথা কৈছিলোঁ ৰাইট
বা কপিৰাইটাৰ কথা ক'লো কপিৰাইটাৰ মানে ধৰা কেনেকৈ কৰিবলৈ লাগে কোনোবা এজনী কৈ পেলাই থৈ দিছে অলৰেডি তেনেকুৱা এক্সাম্পল এটা দি দিলা তেনেকুৱা ডাটা এটা দি দিলা কপিৰাইটিঙৰ ৰাইট চ' বস্তুবিলাক মানে যেতিয়া দি দিবা বস্তুবিলাক চ' ঠিক তেনেকুৱা মানে ৰিজাল্টছ মানে জেনেৰেট কৰিবলৈ মানে তোমাক হেল্প কৰিব ঠিক আছে চ' কি ক'লো মই গোটেই বস্তুখিনি এবাৰ ৰিপিট কৰি দিওঁ ডেট ইজ গোটেই মেজিক ফৰ্মুলাটো হ'ল কণ্টেক্স টাস্ক ইনষ্ট্ৰাকশ্যন এক্সাম্পল বা ডাটা ঠিক আছে কণ্টেক্সত তোমালোকে চেট জিপিটি ৰোলটো দি দিলা বা যিকোনো এআই টুলক তুমি ৰোলটো দি দিলা ৰোলটো দিয়াৰ পিছত টাস্কটো অকণমান তোমাক যি লাগে বস্তুটো টাস্কটো অকণ তুমি ভিতৰত মানে ডিটেইলত মানে প্ৰিচাইজ ফৰ্মত মানে তেনেকৈ কৈ দিলা তাৰপিছত ইনষ্ট্ৰাকশ্যনটো একদম বেছি ডিটেইলত ঠিক আছে এইটো অকণমান বেছি ডিটেইলত আপবিট ডিটেইল বুলি লিখিছোঁ মই ইয়াত আৰু ইনষ্ট্ৰাকশ্যনটো একদম মানে সৰু সৰুৰ পৰা লৈ পেলাই যিমান ডিটেইল আছে সিমান ডিটেইল তুমি দিয়া ঠিক আছে লেট দ্য প্ৰম বি লং এনাফ ঠিক আছে যিমান বেছি ডাঙৰ হ'ব প্ৰমটো সিমান বেছি মানে তুমি গম পাবা যে বহুত বেছি ডিটেইলছ দিছা আৰু সেইটো মতে মানে ভাল ৰিজাল্টটো তুমি পাবা ঠিক আছে নেক্সট হৈছে এক্সাম্পল বা ডাটা অ'কে নেক্সট হৈছে এক্সাম্পল বা ডাটা যিকোনো যদি কাম কৰা অলৰেডি এক্সাম্পল আছে টেষ্টিমনিজ আছে তোমালোকে দিবলৈ পাৰা ডাটা যদি আছে সেইটো দিবলৈ পাৰা ঠিক আছে চ' এতিয়া বস্তুটো হৈছে মই তোমালোক ভালকৈ শুনিবা একদম এই লাষ্টলৈকে যোন আছে সিহঁতৰ কাৰণে বহুত বেছি ভাল হ'ব কথাটো শুনি পেলাই চ' প্ৰম ফৰ্মুলা মই তোমালোক ঘপককেনো প্ৰম ইঞ্জিনিয়াৰিং মই কিয় শিকাম বুলি ক'লোঁ ঠিক আছে প্ৰম ডিজাইনিং মই কিয় ঘপককৈ তোমাক শিকাম বুলি ক'লোঁ বিকজ নেক্সট ভিডিঅ'টো যোনটো আহিব সেইটোত তোমালোকে যদি ধৰা ভালকৈ যদি প্ৰম ডিজাইনিং তোমালোকে শিকি লোৱা নেক্সট ভিডিঅ'ত তোমালোকে শিকিবলৈ পাৰিবা যে সেই যে প্ৰম যে বনাবা তুমি সেই প্ৰমবিলাকৰ থ্ৰু দি পইচা কেনেকৈ ঘটিবলৈ পাৰিবা ঠিক আছে বহুত এটা আমেজিং বস্তু মই পাইছোঁ টুল এটা পাইছোঁ যে প্লেচ এটা পাইছোঁ মই তেনেকুৱা য'ত তোমালোকে মানে প্ৰম্পটৰ লগত মানে লেনদেন কৰিবলৈ পাৰিবা বিজনেছ তোমালোকে এটা কৰিবলৈ পাৰিবা ঠিক আছে চ' আমি নেক্সট ভিডিঅ'ত বুজিম যে কেনেকৈ বস্তুবিলাক কৰিবলৈ পাৰি তেতিয়ালৈকে ডু ছাবস্ক্ৰাইব দ্য চেনেল বিকজ বহুত বেনিফিচিয়েল কণ্টেণ্ট আহিবলৈ বাকী আছে অলৰেডি বেনিফিচিয়েল কণ্টেণ্ট আপলোডেড আছে তোমালোকে খালি চাই পেলাই একশ্যন ল'বলৈ লাগে লাইফত আৰু গ্ৰ' কৰিবলৈ লাগে ঠিক আছে ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছা আৰু শ্বেয়াৰ কৰি দিয়া ভিডিঅ'টো যাক তুমি বিচাৰা নিজৰ লাইফত একেলগে গ্ৰ' কৰাটো বিকজ চব একেলগে আহিম যাওক তেতিয়া বেছি ভাল লাগিব ৰাইট এণ্ড আইল চিন দ্য নেক্সট ভিডিঅ' টিল দ্য টাইম লেটছ গ্ৰ' awesomely